जो आपके चीफ मिनिस्टर ने और बीजेपी ने असम में गंद फैला रखा है, उस गंद को हम पोंछने आए हैं, मिटाने आए हैं। देशर भितरत श्रेष्ठ भ্রষ্টাচার মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা, দেশ কা সবসে ভ্রষ্ট চিফ মিনিস্টার আপনা চিফ মিনিস্টার হ্যায়। মুখ্যমন্ত্রীক উদ্দেশ্যে আক্রমণাত্মক রাহুল গান্ধী, ইতনা অন্যায় কিয়া আপকে চিফ মিনিস্টার নে। দিল্লির ইশারাত অসমর মুখ্যমন্ত্রীর নসা বলি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক কটাক্ষ করিলে রাহুল গান্ধী। উনকা রিমোট কন্ট্রোল অমিত শাহ আর নরেন্দ্র মোদী কে হাত মে হ্যায়। जिस दिन आपके चीफ मिनिस्टर ने असम की बात की, उस दिन अमित शाह जी आपके चीफ मिनिस्टर को गद्दी से उठा के फेंक देंगे। एक मिनट लगेगा, क्योंकि कंट्रोल है। इतना अन्याय किया है आपके चीफ मिनिस्टर ने। অসমত ভাৰতজোৰো ন্যায় যাত্ৰাৰ সপ্তমটো দিনত মুখ্যমন্ত্ৰী তথা বিজেপিৰ বিৰুদ্ধে অভিযোগৰ পিছত অভিযোগেৰে আক্ৰমণাত্মক হৈ উঠিল ৰাহুল গান্ধী। মঙলবাৰে গুৱাহাটীত হুলস্থুলীয়া পৰিৱেশ সৃষ্টি কৰি শুৱালকুছিলৈ প্ৰস্থান কৰিছিল ৰাহুল গান্ধীয়ে। ইয়াৰ পিছতে পুৱা বৰপেটাৰ নতুন বাছ আস্থানত উপস্থিত হৈ শাসকীয় দলৰ বিৰুদ্ধে সমালোচনাত মুখৰ হৈ পৰিল ৰাহুল গান্ধী। গুৱাহাটীত অভাৱনীয়ভাৱে শান্তি শৃংখলা ব্যাহত কৰাৰ পিছত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত অসম আৰক্ষীয়ে তৰিছিল গোচৰ। প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ৰাহুল গান্ধীয়ে ক'লে, মোৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি যিমান মজা ল'ব বিচাৰিছে লওক। আজি আমি প্ৰধানমন্ত্ৰী তোৰ সকতে হে আমাৰি যাত্ৰা কো পিছলে 5-6 দিন সে ইয়ে ৰোকনে কি কোশিশ কৰ ৰহে হে। পুলিচ ৱালা সে ৰুকৱাংগে, কবি কোৰ্ট কেছ यात्रा पे मेरे ऊपर कोर्ट केस लगा देंगे कि राहुल गांधी ना असम के चीफ मिनिस्टर से डरता है, ना नरेंद्र मोदी से, ना अमित शाह से। আমাৰ বিৰুদ্ধে যিমানেই গোচৰ ৰুজু কৰিব তাতেই আমি সফল হ'ম বুলিও মন্তব্য সাংসদ গৌৰৱ গগৈৰো। আজি ভাৰতজোৰা ন্যায় যাত্ৰা যোগেদি গোটেই ভাৰতৰ মানুহবোৰে এটা গম পাইছে যে অসমৰ মুখ্যমন্ত্ৰী আজি তেখেতৰ ব্যৱহাৰ কেনেকুৱা। তেওঁলোকে FIR দি থাকক, আমি ভাৰত জিঅ'ৰ ন্যায় যাত্ৰা লৈ আমি আগবাঢ়ি থাকিম। আৰু এয়া FIR ভাবোঁ কি এয়া এই ব্যৱহাৰ দৰে তেওঁলোকে অসমৰ সাধাৰণ সহজ সৰল মানুহক ইমান দিনৰ পৰা দমন কৰি আছে, ভাবুকি দি আছিল। বৰপেটাত ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা কৰাৰ পিছতে জনীয়া হৈ অভয়াপুৰীত উপস্থিত হয় ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা। বিয়লিৰ ভাগত ধুবুৰীৰ সোণকোষত জনতাক সম্বোধন কৰিলে ৰাহুল গান্ধীয়ে। বৃহস্পতিবাৰে অসমত ন্যায় যাত্ৰাৰ অন্ত পেলাই পশ্চিমবংগত প্ৰৱেশ কৰিব ৰাহুল গান্ধীয়ে। কংগ্ৰেছ কা কাৰ্যকৰ্তা কিছি সে নহি ডৰতা হে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। নহি ডৰতা হে, আসাম মে ন্যায় হোনা চাহিয়ে। আসাম কে সবসে ভ্রষ্ট চিফ মিনিষ্টাৰ